তো নমস্কাৰ বন্ধু বান্ধৱী সকল, আজিৰ প্ৰশ্নটোৰ টপিকটো হৈছে এভাৰেজৰ। আৰু আজিৰ প্ৰশ্নটো হ'ল দ্য নাম্বাৰ অফ 27 নাম্বাৰ্ছ ইজ 60, ইফ ওৱান নাম্বাৰ ইজ চেঞ্জ ফ্ৰম 28 টু 82 দেন দ্য এভাৰেজ ইজ, মানে অসমীয়াত হৈছে 27টা সংখ্যাৰ এভাৰেজ হৈছে 60, আৰু যদি এটা নাম্বাৰ 28ৰ ভুলতে 82 লিখা হয় তেনেহ'লে নতুন এভাৰেজটো কি হ'ব। তাৰ বাবে আমি প্ৰথমতে লিখিব লাগিব যে 27 ইকুৱেল 60, মানে 27টা সংখ্যাৰ এভাৰেজ 60। আৰু দিয়া আছে 28ক ঠাইত 82 লিখা হ'ল, 82 28ৰ আৰু 82ৰ মাজৰ ডিফাৰেঞ্চটো হ'ব 54। আৰু এতিয়া যদি আমি 54ক 27ৰে ডিভাইড কৰোঁ তে তাৰ উত্তৰটো হ'ব 2, আৰু এই 2ক 60ৰ লগত যদি প্লাছ কৰি দিওঁ আমি তেতিয়া হৈ যাব 62, গতিকে নতুন এভাৰেজটো হ'ব 62।